গোটেইখিনি এবাৰ থুলমূলকৈ কৈ দিছোঁ কেবিনেটত আমাৰ আজি আছাম এগ্ৰিকালচাৰেল প্ৰডিউচ আৰু লাইফ ষ্টক মাৰ্কেটিং এই এক্ট এখন আমি আনিবৰ বাবে সিদ্ধান্ত লৈছোঁ ইয়াৰ ফলত আমাৰ কৃষকসকলে কৃষিজাত সামগ্ৰীসমূহ বজাৰত বিক্ৰী কৰিবলৈ সুবিধা পাব আৰু এই বিষয়ে আমি সামাজিক মাধ্যমত গোটেইখিনি দি দিম আপোনালোকে চাব পাৰিব আমাৰ যোৰহাট মেডিকেল কলেজৰ বিছগৰাকী ফিজিঅ'থেৰাপিষ্ট পিচ থেৰাপিষ্ট এখেতসকলৰ দৰমহাৰ অলপ খেলি মেলি আছিল আজি সেইটো কেবিনেটে কাৰেক্ট কৰি দিয়ে হিমাচল প্ৰদেশত যি বানপানী আমি দেখা পাইছোঁ যথে আজিও প্ৰধানমন্ত্ৰী হিমাচল প্ৰদেশতে আছে আৰু বান সাহায্যৰ তেখেতে তদাৰকী কৰিছে তাৰ অৱস্থা খুবেই বেয়া হিমাচল প্ৰদেশৰ আমি হিমাচল প্ৰদেশ চৰকাৰক অসম চৰকাৰৰ হৈ পাঁচ কোটি টকা আগবঢ়াম আমাৰ মন্ত্ৰী প্ৰশান্ত ফুকন ডাঙৰীয়া ইতিমধ্যে নতুন দিল্লীলৈ ৰাওনা হৈছে কেবিনেটে পাঁচ কোটি টকা হিমাচল প্ৰদেশ চৰকাৰক আগবঢ়াবৰ বাবে আন সাহায্যৰ বাবে আগবঢ়াব পৰীক্ষাত ততোধিক নম্বৰৰ সৈতে উত্তীর্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলক একোখনকৈ স্কুটি বাণীকান্ত কাকতি মেৰিট এৱাৰ্ড হিচাপে দিবৰ বাবে সিদ্ধান্ত লৈছে এঘাৰ হাজাৰ দুশ পঞ্চাছগৰাকী বেনিফিচিয়াৰী থাকিব তাৰে ছহেজাৰ আঠশ ষাঠিগৰাকী ছাত্ৰী হ'ব আৰু চাৰি হাজাৰ তিনিশ নব্বৈ গৰাকী ছাত্ৰ হ'ব আৰু অহা দুমাহৰ ভিতৰত আমি স্কুটিখিনি বিতৰণ কৰিব পৰা অৱস্থালৈ আহিব পাৰিম এতিয়া আজি কেবিনেটে লোৱা এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত মই আপোনালোকৰ আগত ক'ব খুজিছোঁ আপোনালোকে জানে যে কেইদিনমান আগতে গোৱা উচ্চতম ন্যায়ালয়ে নাগৰিকত্ব আইন যিটো ছিক্স এ বুলি নাগৰিকত্ব আইনৰ যিটো ক্লছ ইনক্লুড কৰা হৈছিল সেই ক্লছটোৰ বৈধতা প্ৰদান কৰি চুপ্ৰিম কোৰ্টৰ সাংবিধানিক বিচাৰপীঠে এটা ৰায়দান কৰিছিল এই ৰায়দানটোৰ উদ্দেশ্য আছিলে যে ভাৰতৰ আন ৰাজ্যত বিদেশী নাগৰিকৰ সময়সীমা ঊনৈছশ একাৱন্ন কিন্তু অসম চুক্তিয়ে ইয়াক ঊনৈছশ এসত্তৰ কৰে অসমৰ কিছু মানুহে ইয়াত আপত্তি কৰি উচ্চতম ন্যায়ালয়ত গোচৰ তৰিছিলে আৰু উচ্চতম ন্যায়ালয়ে অসমৰ বিশেষ পৰিস্থিতিত ঊনৈছশ এসত্তৰৰ সময়সীমাটো বৈধ বুলি ঘোষণা কৰিছিল আৰু আপোনালোকে জানে যে বিষয়টোত যিহেতু অসম চুক্তিয়ে ঊনৈছশ এসত্তৰ বুলি কৈছিল উচ্চতম ন্যায়ালয়েও ইয়াক এসত্তৰ বুলি ক'লে গতিকে সাধাৰণ অসমত ইয়াৰ বিশেষ প্ৰতিক্ৰিয়া নাছিলে কিন্তু সেই ৰায়দানটোতে এটা বিশেষ উল্লেখনীয় ছুপ্ৰিম কোৰ্টে মন্তব্য কৰিছিল যে নাগৰিকত্ব আইনৰ ছিক্স এ তাৰমানে নাইনটিন চেভেণ্টি ওৱান আৰু ইমিগ্ৰেণ্ট এক্সপালচন এক্ট নাইনটিন ফিফটি বথ উইল গ হেণ্ড ইন হেণ্ড তাৰমানে এফালে এসত্তৰ চনৰ আগতে অহা বিদেশীসকল ভাৰতীয় নাগৰিক হ'ব ডিম ইণ্ডিয়ান চিটিজেন হ'ব কিন্তু এসত্তৰৰ পিছত অহা বিদেশীসকলক আমি ইমিগ্ৰেন্টছ এক্সপালচন ফ্ৰম আছাম একটি অনুসৰি অসমৰ পৰা বহিষ্কাৰ কৰিব পাৰি এইটো সাংবিধানিক আদালতৰ ন্যায় আছিল ইয়াৰ যিটো মিনিং বা আইনগত যিটো মিনিং আছিলে তাৰ মূল মিনিং এইটোৱে যে বিদেশী ন্যায়াধিকৰণৰ এতিয়া কোনো আৰু প্ৰয়োজন নাই ট্ৰিবিউনেলৰ যিটো ৰোল আছিলে সেই ট্ৰিবিউনেলৰ ৰোলটো ছুপ্ৰিম কোৰ্টে নালিফাই কৰি দিছিলে যে নাইনটিন ছেভেণ্টি ওৱানৰ আগত অহা মানুহখিনিক আমি বৈধতা প্ৰদান কৰিলোঁ কিন্তু নাইনটিন চেভেণ্টি ওৱানৰ পিছৰ অহা মানুহখিনিক আপোনালোকে গভৰ্ণমেণ্টে ইলিগেল ইমিগ্ৰেণ্ট এক্সপালচন ফ্ৰম এছাম এক্ট নাইনটিন ফিফটি তাত ব্যৱহাৰ কৰিব পাৰিব এতিয়া যদি আপোনালোকে এটা চাব যায় আমাৰ অসমত বৰ্তমানৰ দিনতো ফৰেনাৰ্ছ ট্ৰিবিউনেলসমূহত বিৰাশী হাজাৰ কেচ পেণ্ডিং হৈ আছে আৰু ট্ৰিবিউনেলৰ প্ৰক্ৰিয়াটো দীঘলীয়া ঊনৈশশ পঞ্চাশ চনত অসমৰ বাবে যি এই বিশেষ আইন প্ৰণয়ন কৰা হৈছিল সেই আইন অনুসৰি বিদেশী বহিষ্কৰণৰ ব্যৱস্থাটো অত্যন্ত খৰপকীয়া আছিলে আৰু ইয়াৰ মূল মিনিং এইটোৱে আছিলে যে চেণ্ট্ৰেল গভৰ্ণমেণ্টে এজন অফিচাৰক অথৰাইজ কৰিব আৰু তেওঁ মানুহজনক ইভাগুৱেশ্যন অৰ্ডাৰ দিব পাৰিব যদি মানুহজন বিদেশী হয় তাৰমানে পুচবেক অৰ্ডাৰ দিব পাৰিব চেণ্ট্ৰেল গভৰ্ণমেণ্টে বাই নটিফিকেশ্যন ডেপুটি কমিশ্যনাৰসকলক ডেজিগনেটেড অফিচাৰ বুলি ঘোষণা কৰিছে কিন্তু যিহেতু আই এন ডি টি আহিলে কংগ্ৰেছ চৰকাৰ দিনত সোণোৱাল জাজমেণ্টত আই এন ডি পি বাতিল হোৱাৰ পিছত কংগ্ৰেছ চৰকাৰে ট্ৰিবিউনেল লৈ আহিলে এই আইনখন কৰবাত নহয় কৰবাত পিছত পৰি গ'ল যিখন অসমৰ কাৰণে এখন বিশেষ আইন আছিলে কিন্তু এই আইনখন কৰবাত নহয় কৰবাত পিছত পৰি গ'ল সাংবিধানিক বিচাৰপীঠে এই আইনখনৰ ৰিলেভেন্স বা প্ৰাসংগিকতাক আকৌ এবাৰ আমাৰ সন্মুখলৈকে লৈ আহিলে আজি আমাৰ কেবিনেটে এই আইনখন কেনেকে প্ৰয়োগ কৰিব লাগে তাৰ ওপৰত যিটো ষ্টেণ্ডাৰ্ড অপাৰেটিভ প্ৰচিডিউৰ হ'ব লাগে তাক আজি কেবিনেটে ইয়াক এটা প্ৰস্তুত কৰে আৰু এই ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ মতে যদি ডি চিক কোনোবাই জনাই যে এই মানুহজন বিদেশী বুলি বা বৰ্ডাৰ পুলিচে জনাই যে এই মানুহজন বিদেশী বুলি বা অন্যান্য চৰ্চৰ পৰা যদি আমি গম পাওঁ যে এই মানুহজন বিদেশী বুলি ডি চিয়ে সেই মানুহজনক দহ দিনৰ সময় দি এখন নটিছ দিব হি উইল গিভ এ নটিছ টু দ্য পাৰ্চন টু প্ৰুভ হি চিটিজেনশ্বিপ উইডিন এ পিৰিয়ড অফ টেন ডেজ আৰু দহ দিনৰ ভিতৰত যদি তেওঁ যি নথি পত্ৰ দিয়ে তাত যদি ডিচি সন্তুষ্ট নহয় অন দ্য ডে অফ টেন্থ তেওঁক ইভাগ অৰ্ডাৰ পাছ কৰিব দি চি এই মানুহজনক পুচবেক কৰিব লাগে ভাৰতৰ পৰা আৰু লগে লগে এই মানুহজনক আমি হোল্ডিং চেণ্টাৰলৈকে লৈ যাম আৰু হোল্ডিং চেণ্টাৰৰ পৰা যিধৰণে সময়সূচী ওলাই বি এছ এফে তেওঁক বাংলাদেশলৈকে বা পাকিস্তানলৈকে পুচবেক কৰিব চ' আজি এই এছ অ' পিখন কেবিনেটে অনুমোদন দিয়ে তাৰমানে এজন মানুহৰ বিচাৰ দহ দিনৰ ভিতৰত সম্পূৰ্ণ হৈ যাব ৱেডাৰ হি ইজ ফৰেনাৰ অ নট ফৰেনাৰ কোনো ট্ৰিবিউনেলে সিদ্ধান্ত নলয় ডি চিয়ে সিদ্ধান্ত ল'ব ডেপুটি কমিশ্যনাৰ সিদ্ধান্ত ল'ব এণ্ড ডিচিশ্যন উইল বি টেকেন উইডিন টেন ডেইজ যদি এই মানুহজন বাৰ ঘণ্টা হৈছে অসমত সোমোৱা তেতিয়াহ'লে চক'জো কৰিব নালাগে তেওঁক ডিৰেক্টলি পুচবেক অৰ্ডাৰ দিব পাৰিব ইফ ফ্ৰেছ ধৰক আজি ৰাতি সোমাইছে আমি আজি ৰাতি উইডিন বাৰ ঘণ্টাত আমি ধৰিছোঁ তেতিয়াহ'লে দহ দিনৰ নটিছখনো দিব নালাগে তেওঁক লগে লগে আমি পুচবেক কৰিব পাৰিম আজি কেবিনেটে বিদেশী বহিষ্কাৰৰ ক্ষেত্ৰত এটা ঐতিহাসিক সিদ্ধান্ত গ্ৰহণ কৰে সাংবিধানিক ন্যায়ালয়ৰ জাজমেণ্টৰ ওপৰত ভিত্তি কৰি আজি কেবিনেটে অসমত প্ৰথমবাৰৰ বাবে ট্ৰিবিউনেলৰ ব্যৱস্থাটোক বাইপাছ কৰি আমি ইমিগ্ৰেন্টছ এক্সপালচন ফ্ৰম এছাম এক্ট নাইনটিন ফিফটিত আমি ব্যৱহাৰৰ বাবে সিদ্ধান্ত লৈছো ইয়াৰ ফলত বিদেশী বহিষ্কৰণৰ প্ৰক্ৰিয়াটো ক্ষিপ্ৰ হ'ব তৰিত গতিত কৰিব পৰা হ'ব এজন মানুহক বিদেশী বুলি বৰ্ডাৰ পুলিচে সন্মুখলৈকে লৈ অহাৰ পিছত ডি চি আৰু ডি চি মানে এ ডি চিও ডি চি আৰু এ ডি চি তেওঁলোকে দহ দিনৰ ভিতৰত সিদ্ধান্ত দিব পাৰিব সিদ্ধান্ত দিয়াৰ পিছত আমি কোনো এম্বেচিক যোগাযোগ কৰিব নালাগে আমি ডিৰেক্টলি তেওঁক ইভাকুৱেশ্যন কৰিব পাৰিম উইল বি এবুলুৱেটাম আৰু অফক'ৰ্চ আমি নোৱাৰো বি এছ এফে কৰিব কিন্তু বি এছ এফক আমি গৰপ টু টেক দা ষ্টেপ অফ ইভাকুৱেটিং ফ্ৰম আছাম এই সিদ্ধান্তটো এটা মই ভাবোঁ যে ঐতিহাসিক সিদ্ধান্ত আজি অসম কেবিনেটক আৰু এই সিদ্ধান্তই বিদেশী নাগৰিক বহিষ্কাৰৰ প্ৰক্ৰিয়াটো খুব তৎকালীনভাৱে নিষ্পত্তি কৰাত সহায় কৰিব